নতুন সূৰ্যৰ অপেক্ষাত বলিষ্ঠ আশাৰে বাট চোৱা তেওঁ সাহসী মনৰ পৰিচয়। মাতৃ সমাজৰ প্ৰতি তেওঁৰ আছে অশেষ শ্ৰদ্ধা। মাতৃ সমাজৰ কল্যাণৰ হকে নিৰৱিচ্ছিন্নভাৱে কৰি গৈছে নানা উন্নয়নমূলক কাম কাজ, কিয়নো এগৰাকী মাতৃৰ অবিহনে এখন সমাজ, এটা পৰিয়াল সম্পূৰ্ণভাৱে শূন্য। আৰু এনে শূন্যতা দূৰ কৰিবৰ বাবে নতুন মাতৃ সমাজ গঢ়াৰে গঢ়ি তুলিছে কেইবাটাও মাতৃমংগল গোট। কোনো সীমাৰে আবদ্ধ কৰিব নোৱাৰা, কোনো বান্ধোনৰে বান্ধিব নোৱাৰা ৰাইজৰ সাৰথি, দুৰন্ত মনৰ অধিকাৰী তেওঁ, নাম ডাক্তৰ শৈলেন কলিতা। সমাজৰ উন্নয়নৰ কথা ভাবি সমাগত 2021ৰ বিধানসভা নিৰ্বাচনত দিছপুৰ সমষ্টিৰ পৰা নামি পৰিছে নিৰ্দলীয় প্ৰাৰ্থীৰূপে। ইতিমধ্যে সমষ্টিটোত দিনে নিশাই চলাই গৈছে নিৰ্বাচনী প্ৰচাৰ ডাক্তৰ শৈলেন কলিতাই। ডাক্তৰ শৈলেন কলিতাক সংগী দিছে দিছপুৰ সমষ্টিৰ কেইবা শতাধিক লোকে, কিয়নো 2016 চনত দিছপুৰ সমষ্টিৰ গাদী দখল কৰা বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী অতুল বৰাৰ কাৰ্যকালত সমষ্টিটোত হোৱা নাই কোনো উন্নয়নমূলক কাম কাজ। আৰু এনে এজন বিধায়কৰ কাম কাজৰ পৰা সমষ্টিটোক ৰক্ষা দিবলৈ উঠি পৰি লাগিছে সমষ্টিটোৰ নিৰ্দলীয় প্ৰাৰ্থীৰূপে থিয় দিয়া ডাক্তৰ শৈলেন কলিতাই। ডাক্তৰ শৈলেন কলিতাই কেৱল সমষ্টিটোৰ উন্নয়নে নহয়, দিছপুৰত গাদী দখল কৰি সমগ্ৰ অসমতে একান্ত মনেৰে কৰি যাব খুজিছে সমাজৰ সকলোৰে উন্নয়ন। ইছু বুলি ক'বই নালাগে, 52 নম্বৰ দিছপুৰ সমষ্টি আপোনালোকে চাব। এই দিছপুৰ সমষ্টি অসমৰ ৰাজধানী, ৰাজধানী সমষ্টিটোৰ দুৰৱস্থা চাওক, ৰাস্তা ঘাট চাওক, মলাবাগমা চাওক, আমাৰ বাস কৰা জনসাধাৰণখিনি চাওক, তেওঁলোকৰ পৰিত্ৰৰ মাটিখিনি নিৰাপত্তাৰ কথা চিন্তা কৰক, আৰু দিছপুৰৰ টাউন এলেকাটো বাদ দি আপুনি গাঁৱলীয়া অঞ্চল চাওক। গাঁৱলীয়া অঞ্চলতো আপুনি যদি ভিতৰত সোমাই যায়, ৰাস্তাত ল'ৰা ছোৱালীক স্কুলত নিলে মাকে হাতত ধৰি লৈ যাব লাগে, এনেকুৱা অৱস্থা। গতিকে খেতি বাতিৰ কথা মই নকওঁৱেই, আমি আজি পাঞ্জাবৰ কথা কওঁ, কিন্তু পাঞ্জাব পাঞ্জাবেই হৈ আছে। আৰু অসমত যিটো আমাৰ সাতাম বৰষীয়া পদ্ধতিৰে আমি তেনেকৈ খেতি বাতি কৰি আছোঁ, বছৰটোত এটা খেতি কৰোঁ শালি খেতি, বাকী 9 মাহ আমাৰ চম্বল খেতি। গতিকে আমাৰ দৃষ্টি হ'ব লাগিব যে সেইখিনিক আমি কেনেকৈ ডেভেলপমেণ্ট কৰিব পাৰোঁ, তেওঁলোকে বৈজ্ঞানিক পদ্ধতি কেনেকৈ খেতি আমি কৰাই একেদৰা মাটিতে বছৰত 3টাৰ পৰা 4টালৈ খেতি কৰিব পাৰোঁ, এনেকুৱা মানসিকতা আমাৰ থাকিব লাগিব। ঠিক তেনেধৰণে যুৱ সমাজখনক চাওক, যুৱক যুৱতীক চাওক, তেওঁলোকৰ এটাই এইম থাকে শিক্ষাগত অৰ্হতা হোৱাৰ পিছত সদায় নিজৰ জীৱন সংস্থাপনৰ কথাটো বিচাৰে, কিন্তু কোনে গুৰুত্ব দিয়ে, আৰু তেওঁলোকে অনাই বনাই কৰি থাকে, মোৰ ওচৰত আহে যে আমি কিভাৱে সংস্থাপিত হ'ব পাৰোঁ। এতিয়া মই কওঁ যে চৰকাৰীভাৱে সংস্থাপিত নহ'লেও বেচৰকাৰীভাৱে তেওঁলোকে সংস্থাপন হ'ব পাৰা মই উপদেশ নিদিওঁ। আজিৰে মই কিছুমান কাম কৰি আছোঁ, তেওঁলোকে ফলো কৰি আছে, আৰু প্ৰায় আজি বহুত ল'ৰা ছোৱালী মোৰ আণ্ডাৰত ইনডাইৰেক্টলি প্ৰায় 30,000ৰ ওপৰত তেওঁলোকে সংস্থাপিত হৈ আছে। মাহৰ 15,000 পৰা 25,000 টকা তেওঁলোকে ইনকাম কৰি আছে। আৰু এতিয়াও মই অভিযান চলাইছোঁ গাঁৱলীয়া অঞ্চলত যে যিবিলাক আমাৰ পিটনি মাটি, সেই মাটিখিনিত তোমালোকে ফিচাৰী কৰা, ফিচাৰী কৰি মাছৰ উৎপাদন কৰা, যাৰ জৰিয়তে যি 3-5 লাখ টকা তোমালোকে ইনকাম কৰিব পাৰা। আজি আমাৰ অসমৰ ক্ষেত্ৰত বিশেষকৈ নৰ্থ ইষ্টত আজি মাছ ক'ৰ পৰা আহে, 15ৰ পৰা মাছ আনিব লাগে, আমি ইউপিৰ পৰা মাছ আনিব লাগে, আৰু সেই মাছৰ বজাৰ আমাৰ অসম দেশত ৰমৰমীয়া। গতিকে আমি যদি লোকেলি বা স্থানীয় হিচাপে ল'ৰা ছোৱালীখিনিক যদি গাইড দিওঁ, তেওঁলোকক যদি ফাইনেন্সিয়েল পজিশ্যনটো যদি অকণমান ধৰিব, তেতিয়াহ'লে তেওঁলোকেও কৰ্ম কৰি আজি বছৰত 3-5 লাখ টকা এনেকুৱা আদৰ্শবিলাক মই দাঙি ধৰিছোঁ। আৰু সেই মানসিকতাৰে মই আজি 52 নম্বৰ দিছপুৰ সমষ্টিটো মই মাতৃগত গঠন কৰিছোঁ। আজিও আপোনালোকে দেখিছে বহুত মাতৃ মোক আগুৰি ধৰিছে যে তেওঁলোকক মই গোট বনাইছিলোঁ, গোটৰ মাধ্যমেদি ঘৰতে বহু কিছুমান কামৰ আঁচনি গ্ৰহণ কৰিছিলোঁ, আৰু মোৰ নিজাববীয়াকৈ সমৰ্থক অনুযায়ী আজি বহুত জেগাত মই হাতৰ পোৱালিও বিলাইছিলোঁ যে আজি মোৰ দেন 3 লাখ মই হাঁহ বিলাইছোঁ। আৰু তেওঁলোকে আজি মোক ৰিজাল্ট দি আছে, কণী পাৰিছে, মোৰ এটা গ্ৰুপ আছে, তেওঁ ফটো উঠাই পঠাই এইটো আমাৰ কণী পাৰিছে, কিবা পাৰিছে, এই যিখিনি কৰি এটা আনন্দ পাইছে বা ফূৰ্তি পাইছে, আৰু সেইটোৰ কাৰণে মই যথেষ্ট সুখী। গতিকে আজি নিৰ্দলীয় হিচাপে মই প্ৰাৰ্থিত্ব কৰি যদি বিপুল হাতত জয়লাভ কৰোঁ, সেইসকল মাতৃক, প্ৰতিগৰাকী মাতৃ মই অন্তৰ্চাবলৈ চেষ্টা কৰিম যাতে তেওঁলোকে ঘৰখনত আৰ্থিক স্বচ্ছতা এটা আনিব পাৰে, আৰু সেই মানসিকতাৰে
আমি যেতিয়াই কৰিছোঁ বাৱন্ন নম্বৰ বিস্ফোৰণ সমষ্টিত আৰু প্ৰতীক চিহ্ন মই পাইছোঁ হেলিকপ্টাৰ। এতিয়া সকলো মাতৃয়ে এটাই চিঞৰি চিঞৰি কৈছে যে এইবাৰ দিশপুৰত হেলিকপ্টাৰ উৰিবই, এইবাৰ দিশপুৰত হেলিকপ্টাৰ উৰিব, হেলিকপ্টাৰত ভোট দিব। গতিকে আপোনাৰ ফেক্টৰ হ'ব পাৰে নেকি নতুনপৰা ফেক্টৰ হ'ব পাৰে? নতুনপৰা কৈছে যে ছয়জন কলিতা মোৰ কোনো ফেক্টৰে নহয়, মূল প্ৰতিদ্বন্দ্বিতা প্ৰাৰ্থী কোন হ'ব আপোনালোকে? চাওক, মই ব্যক্তি চৰ্চা নকৰোঁ, প্ৰত্যেকে প্ৰত্যেকৰ স্থিতিত এজন মহান ব্যক্তি। গতিকে যি ব্যক্তিয়ে তেওঁ নিজকে গৌৰৱ কৰে তেওঁৰ স্থিতি ৰাইজে বুজাব, কাৰণ আমাৰ স্থিতি ল'ব খুজিছোঁ ৰাইজৰ ওপৰত, ৰাইজৰ সেৱা কাৰ্যৰ ওপৰত, মাতৃসকলৰ ওপৰত। তেওঁলোকে যদি আদৰ কথা দাঙি ধৰে সময়ে বুজাই দিব কাৰ স্থিতিৰ ওপৰত। গতিকে মই কোনো ব্যক্তিক সমালোচনা নকৰোঁ, কাৰো মই ফেক্টৰ হ'ব নোখোজোঁ, ফেক্টৰ হ'ব হয়তো ৰাইজ। গতিকে নিজৰ স্থিতিত নিজে মহান হৈ থাকক,